আজি হৈছে 4 মে আৰু আজি আমি হিবহাগৰ আহিছো আৰু হিবহাগৰ আহি থাকোতে অকমান ভিডিঅ' কৰিলো এয়া হৈছে ৰংঘৰ আৰু আমি হিবহাগৰ কি আহিছো জানে এয়া আমাৰ নতুন মাইনা সাবো আহিছো আমাৰ ভতিজা লৰা হয় মানে আমাৰ ৰজৰ ভাইটি পুৰাকৰ লৰা আৰু আজি আমাৰ মাইনা হৈছে 6 দিন বাহিরলে উলিয়াই নাই বাহিরলে যাই নাই হি হসপিটাল পর আহার পড়া আর রোজ আর খুড়িয়েকে ভাইটিয়াক খেলাই আছে আর আমার হিবহাগর খুড়া খুড়ি ঘরলৈ আহি নতুন বস্তু এটা দেখিলো আজি এয়া হৈছে ননি পাটৰ পলু আজি ফার্স্ট টাইম দেখিছো ভাল লাগিছে দেখি প্রথমবার দেখিছো নেদেখা বস্তু সেই কারণে ফটো একপি মারি লৈছো নিজকে ননিপাত পলুর লগত আৰু ভয় লাগে দে এয়া হৈছে ননিপাতৰ পলু পাত খাই থকাৰ সময়ত আৰু এয়া হৈছে কি কম এতিয়া ইমান ভালকে ময়ো নাজানো পলু পকাৰ সময়ত এনেকুৱা ধৰণৰ জেঙত বাহৰ জেঙত থৈ দিছে আৰু পকি কমপ্লিট হৈ যোৱাৰ পাছত এনেকুৱা ধৰণে চাফা কৰি ধুনীয়াকে খুৰিয়ে ৰ'দত শুকুৱাই দিছে অলপমান সময় আৰু যোৱাকালি আমাৰ অহা অলপ দেৰি হ'ল সেইকাৰণে ভিডিঅ' নকৰিলো আমি গুচি আহিলোঁ আৰু অহাৰ সময়ত খুৰিয়ে মোক এইকেইটা পলু ননিপাতৰ পলু দি পঠাইছিলে আৰু মই জেঙৰ সৈতেও কেইটামান লৈ আহিছোঁ এই পলুৰ বাঁহবোৰ সূতা হয় ইয়াৰ পৰা সূতা কাটি কাপোৰ বয় কিন্তু মই এই পলুৰ বাঁহকেইটা মই সংৰক্ষণ কৰি থ'ম ধুনীয়াকৈ থৈ দিম আৰু এই জেঙত যে আছে বাঁহৰ জেঙত দেখিছে যে পলুৰ বাঁহকেইটা এইকেইটা মই ভিতৰৰ পলু লেটা পলুকেইটা উলিয়াই লৈছোঁ ইয়াত থৈ দিছোঁ মই তাৰপাছত ডি আই ৱাই কৰিম কি কৰোঁ কেনেকৈ কৰোঁ চাওঁচোন বলক আৰু এই পলুকেইটা মই ওপৰৰ অংশটো ব্লেডেৰে কাটি লৈছোঁ আৰু ওলাই গৈছে সেয়া ইয়াত ৰাখি থৈ দিছোঁ আৰু এই যিকেইটা চাফাকৈ আছে যে এক্সট্ৰাকৈ আছে এইকেইটা মই গ্লাছৰ জাৰত মই বৈয়ামত ভৰাই ৰাখি থ'ম ভাল ধৰণেৰে আৰু এয়া বাঁহৰ জেঙৰ লগত যে আছে যিকেইটা পলুৰ বাঁহ সেই বাঁহকেইটা মই অলপমান চাফা কৰি লৈ বাঁহৰ জেংকেইডাল মই আধা আধাকৈ ভাঙি লৈছোঁ আৰু এতিয়া বৰ্তমান মই ডি আই ৱাই নকৰোঁ এনেই ৰাখি থ'ম পাছত কেনেকুৱা ধৰণেৰে কৰিম দেখুৱাম বাৰু কিন্তু আজি মই এনেই ৰাখি থ'ম এইটো হৈছে এটা বাঁহৰ পেঞ্চিল ষ্টেণ্ড ইয়াতে মই ৰাখি থ'ম ননি পলু বাঁহৰ জেংবোৰ আৰু এয়া মই বাঁহৰ জেংবোৰ এডাল এডালকৈ ভৰাই গৈ আছোঁ আৰু এয়া হৈছে মানে ফ্লাৱাৰ বাজ নিচিনা হৈছে ফুলদানি কিন্তু ফুলদানি নহয় বাৰু তথাপিও নেচাৰেল বস্তু হয় মোৰ পেঞ্চিল ষ্টেণ্ডটো হৈছে বাঁহৰ আৰু বাঁহৰ জেংগীডালো হৈছে বাঁহৰেই আৰু মানে এই ননিপাতৰ পলুৰ যিটো বাঁহ সেইটোৰো হৈছে নেচাৰেল বস্তু গোটেইকেইটা নেচাৰেল বস্তু হৈছে দেখিব ইমান ধুনীয়া লাগিছে মানে ফটো আৰু ভিডিঅ'তকৈ এনেই চাবলৈহে বেছি ধুনীয়া লাগিছে মই ফ্লাৱাৰ ভাজ হিচাপে ৰাখিছোঁ ড্ৰেছিং টেবুলৰ কাষত ৰাখিছোঁ ধুনীয়া লাগিছে আপোনালোকে কি ভাবে বা কি ধৰণে ৰিয়েক্ট কৰে মই নাজানো কিন্তু হাঁহিবতো পাৰে ন কি ৰাখিছে বুলিব এইবোৰ কিন্তু মই এইবিলাক বস্তু ভাল পাওঁ নেচাৰেল বস্তু যিহেতু গোটেইকেইটা বস্তু বাঁহৰ হয় আৰু ননিপাত পলুৰ যিটো নিজে বনাইছে কোনো আৰ্টিফিচিয়েল নহয় এনেকৈ ধুনীয়াকৈ ৰাখি থৈছোঁ পাছত এনেকুৱা বস্তু ক'তনো পাম আৰু সেইকাৰণে ধুনীয়াকৈ ৰাখি থৈছোঁ বা পাছত দেখুৱাবলৈ হ'ব আমাৰ বেটীয়ে চাব এতিয়াতো ভালকৈ তাই একোৱেই নাজানে পাছত ক'বও পাৰিব ননিপাতৰ পলুৰ বাঁহ তেনেকৈ ক'ব পাৰিব আৰু বাকী চাফাকৈ থকাকেইটা এইকেইটা মই লেটা পলুকেইটা ইয়াৰ খোলাৰ পৰা উলিয়াই লৈছোঁ আৰু ইয়াৰ এইটো হৈছে এটা গ্লাছৰ কণ্টেইনাৰ জাৰ আৰু ইয়াত মই এইকেইটা বাঁহকেইটা ননিপাতৰ পলুৰ বাঁহকেইটা মই ইয়াত ৰাখি থ'ম ইয়াৰ ভৰাই দিছোঁ ইয়াত এতিয়া এনেকৈ থাকক পাছত মই কিবা অলপমান কিবা এটা ডি আই ৱাই কৰিম গোটেইখিনি নহয় অলপমান কৰিম আৰু বাকীখিনি মই ধুনীয়াকৈ ৰাখি থৈ দিম আৰু মোৰ ওচৰত আছিলে এজনী আৰ্টিফিচিয়েল বাটাৰফ্লাই মানে পখিলা অকণ ভাল লাগিবৰ কাৰণেই দেখিব ধুনীয়া হ'বৰ কাৰণেই পখিলাজনীও মই কণ্টেইনাৰ জাৰটোৰ ভিতৰত ৰাখি থ'ম আৰু এয়া দেখিব এনেকুৱা ধৰণৰ হৈছে ইমান ধুনীয়া লাগিছে দেখিবলৈ
আজিলে মোৰ ভিডিওটো ইমানতে সামৰণি মাৰিছোঁ। যদি মোৰ ভিডিওটো ভাল লাগে অকণমান হ'লেও লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। বাই বাই।